হেল্ল' গাইজ, বহুত গৰম আৰু এই গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আমি গৈ আছোঁ এক ধুনীয়া ঠাণ্ডা ঠাইলৈ। বলক আপোনালোকক দেখুৱাই আছোঁ। এতিয়া আমি আছোঁ বন্দে ভাৰত ট্ৰেইন আৰু বন্দে ভাৰত ট্ৰেইনৰ এই খানা মানে টিকেটৰ লগত একেলগে কমপ্লিমেণ্টাৰী খানা। হাই গাইজ, আৰু আমি আছোঁ বৰ্তমান NJP ৰেলৱে ষ্টেচন। নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি গৈ আছোঁ দাৰ্জিলিঙলৈকে আৰু আমি এতিয়া ৰিটায়াৰিং ৰুমত থাকিম। কালি ৰাতিপুৱা আমি দাৰ্জিলিঙলৈ যাম আৰু আমি বন্দে ভাৰতত আহিছিলোঁ। এতিয়া 11:30 বজাত বন্দে ভাৰত আমাক ইয়াত নমাই দিলে। বাকীখিনি আপোনালোকক দেখুৱাই আছোঁ বলক। আৰু আমি ৰিটায়াৰিং ৰুমত সোমাই ল'লোঁ। ৰেলৱেৰ আণ্ডাৰৰে এই ৰুম, বৰ বেয়া নহয় থাকিবৰ কাৰণে, ভালেই। কালি ৰাতিপুৱা 9টালৈকে আমি ইয়াতে আছোঁ। 9টা বজাৰ পিছত আমাৰ ট্ৰেইন আছে দাৰ্জিলিঙলৈকে। আৰু আমি কি ট্ৰেইনত যাম? আমি যাম টয় ট্ৰেইনত। আপোনালোকক দেখুৱাই আছোঁ বলক। আৰু IRCTCৰ এই ৰুম আমি অনলাইন বুক কৰিছিলোঁ। অফলাইনো কৰিব পাৰে, কিন্তু অফলাইন কৰিলে অলপ পোৱা চান্সটো কম। আৰু ৰাতিপুৱা হৈ গ'ল, আমি অলপ কিবা খাওঁ বুলি ওলাই আহিলোঁ। এয়া আমাৰ পেকিং হৈ গ'ল। এতিয়া আমি ৰুমৰ পৰা ওলাম। 10টা বজাত আমাৰ টয় ট্ৰেইন আছে। আৰু এই সৰু সৰু ট্ৰেকবিলাক দেখিছেনে? এই ট্ৰেকবিলাকেৰে যাব আমাৰ টয় ট্ৰেইন। টয় ট্ৰেইনৰ এই বিভাগটো দাৰ্জিলিং হিমালয়ান ৰেলৱেজৰ আণ্ডাৰত অন্তৰ্ভুক্ত আৰু ই এক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ অন্তৰ্ভুক্ত হৈ আছে। আৰু যিহেতু টয় ট্ৰেইন আছে আমাৰ 10টা বজাত আৰু এতিয়া 9:10 বাজিছে। 9:10 আমি এতিয়া ৱেইটিং ৰুমত আমি ৱেইট কৰি আছোঁ। এই ধুনীয়া AC ৰুম ইয়াতে। আহি পাইছোঁ দাৰ্জিলিং হিমালয়ান ৰেলৱেজৰ প্লেটফৰ্মত বৰ্তমান আছোঁ আমি। এতিয়া 9:15 হ'ল। 10টা বজাৰ লগে লগে আমাৰ ট্ৰেইনখন আহি পাব আৰু আমি ইয়াৰ পৰা ৰাওনা হ'ম দাৰ্জিলিঙৰ অভিমুখে। ধুনীয়া পৰিৱেশ, ধুনীয়া পাহাৰৰ মাজে মাজে আমি যাম টয় ট্ৰেইনত। এক সুন্দৰ পৰিৱেশ, বৰ সুন্দৰ লাগিব। বলক আপোনালোকক লৈ যাওঁ, মোৰ লগত আগবাঢ়ক আপোনালোকক। আৰু আমাৰ টয় ট্ৰেইন আহি সেয়া প্লেটফৰ্মত ৰৈ আছে। ঠিক 10টা বজাৰ লগে লগে আমি ৰাওনা হ'ম দাৰ্জিলিং অভিমুখে। এক সুন্দৰ যাত্ৰা আমি কৰিবলৈ গৈ আছোঁ, এক মনোমোহা পৰিৱেশৰ মাজে মাজে। বলক আপোনালোকক লৈ যাওঁ এই পৰিৱেশৰ মাজে মাজে। আৰু গ্ৰীণ ছিগনেল পাই গ'লে আমাৰ এতিয়া ষ্টাৰ্ট দিব আৰু ষ্টাৰ্ট দি দিলে। ধুনীয়া মজা, এক ধুনীয়া মুহূৰ্ত মই পাৰ কৰিবলৈ গৈ আছোঁ। বলক দেখুৱাই আছোঁ বলক। আৰু এয়া গীতাঞ্জলি মাথাটো উলিয়াই দিছে বঢ়িয়াকৈ। এই ট্ৰেইনখন 2 ফুট বহল সৰু ট্ৰেক এটাত চলে আৰু ধুনীয়া, মানে বেছি স্পীড নাই ট্ৰেইনখনৰ, এটা ধুনীয়া গতি এটাত যাই আছে। আৰু এয়া এইখন টয় ট্ৰেইনৰ মেপ হয়। এই যাত্ৰা প্ৰায় 88 কিলোমিটাৰ হয়। আৰু বৰ্তমান আমি আহি এয়া মহানন্দা নদীৰ ওপৰ পালোঁ। মহানন্দা নদীৰ ওপৰেৰে আমাৰ টয় ট্ৰেইনখন গৈ আছে। আৰু বৰ্তমান আমি আহি পাইছোঁ শিলিগুৰি জংচন। ইয়াতে অকণমান টাইম ৰখিব, 10-15 মিনিটমান ৰখিব। তাৰপিছত আমি আগবাঢ়িম আমাৰ গন্তব্য স্থানলৈকে। এতিয়া আমি অকণমান ইয়াতে ওলাই আহিছোঁ, যিহেতু আমি নন AC লৈছোঁ, অলপ গৰম আছে। সেইকাৰণে আমি অলপমান ইয়াতে বাহিৰৰ হাৱা খাই আছোঁ। তাৰপিছত লাহেকৈ যেতিয়া ষ্টাৰ্ট হ'ব আমি উঠি দিম আৰু তাৰ কাষতে লাগি গৈছে এইটো হিমালয়ান ৰেলৱেজৰ ট্ৰেক, আৰু য'ত আমি বৰ্তমান উঠি আছোঁ। আৰু আহি আমি আৰু এটা সুন্দৰ নদী পালোঁ, পঞ্চাই নদী। আৰু আমাৰ টয় ট্ৰেইনখন গৈ আছে সুন্দৰ চাহ বাগানৰ কাষে কাষে। বৰ মনোমোহা দৃশ্য আপোনালোকে চাব পাৰে। আৰু এই ট্ৰেইনখনত 2টা ডাব্বা আছে, এটা AC এটা নন AC। আমি নন ACটো লৈছোঁ, পৰিৱেশবিলাক চাই যাব ভাল হ'ব সেইকাৰণে। আৰু গৰম যদিও ইয়াত আছে, আগলৈকে ঠাণ্ডা হ'ব। এক সুন্দৰ চাহ বাগিচাৰ কাষে কাষে আমাৰ ট্ৰেইনখন আগবাঢ়ি আছে। আৰু এই চাহ বাগিচা এখন এনেকুৱা লাগিছে যেন কোনোবাই সেউজীয়া কাৰ্পেট পাৰি থৈছে। টয় ট্ৰেইনৰ টিকেট আপোনালোকে অনলাইন কাটিব পাৰে IRCTC। অফলাইন কাটিলে হয়তো টিকেট নাপাবও পাৰে, বহুত আগতীয়াকৈ বুক হয় টিকেটবিলাক। আৰু আহি আমি আকৌ এটা নতুন ষ্টেচন পালোঁ, সুখনা ষ্টেচন। আপোনালোকে চাব পাৰে কি সুন্দৰ ষ্টেচন এইটো। সুখনা হিমালয়ান ৰেলৱেজ যিটো ষ্টেচন আছে টয় ট্ৰেইনৰ, সেইটো বৰ্তমান আমি আহি পালোঁ। আৰু ইয়াৰ এল্টিটিউড হ'ল আপোনাৰ 533 ফুট। লাহে লাহে আমি হাইটলৈকে গৈ আছোঁ। বৰ ধুনীয়া ষ্টেচন এইটো, এটা সৰু ষ্টেচন, বৰ ভাল লাগিছে। এই ট্ৰেইনখনে কেতিয়াবা এনেকৈ ৰাস্তাৰ কাষে কাষে গতি কৰে আৰু কেতিয়াবা এনেকৈ জংঘলৰ মাজে মাজে গতি কৰে। প্ৰতিটো মুহূৰ্তই যেনে ৰোমাঞ্চকৰ,
এক সুন্দৰ যাত্ৰা আমি উপভোগ কৰি আছোঁ প্ৰকৃতিৰ মাজে মাজে। এই ট্ৰেইনখন আৰম্ভ হৈছিলে 1881 চনত আৰু ইয়াক ইউনেস্কোই ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিলে 5 ডিচেম্বৰ 1999 চনত। আৰু এই ট্ৰেইনতে আমি যিহেতু গৈ 5:30 পাম আৰু দুপৰীয়াৰ আহাৰটো ইয়াতে অৰ্ডাৰ দি দিয়া হৈছে দাৰ্জিলিং হিমালয়ান ৰেলৱেজৰ ষ্টাফসকলে ইয়াতে অৰ্ডাৰ লৈ লয় দুপৰীয়াৰ আহাৰৰ অৰ্ডাৰ। আপোনালোকে ভেজ থালি, নন ভেজ থালি, ম'ম' এনেকুৱা ধৰণৰ খাদ্য থাকে। আমি ভেজ থালি লৈছোঁ। ভেজ থালি 160কৈ লৈছে, নন ভেজ থালি 180কৈ লয় আৰু ম'ম' ল'লে 100 কৰি লয়। আপোনালোকে যিটো খায় সেইটো বাছি ল'ব পাৰে ইয়াতে। টয় ট্ৰেইনৰ এই যাত্ৰাত ধুনীয়া ধুনীয়া পাহাৰবোৰ আৰু প্ৰকৃতিৰ সৌন্দৰ্যবোৰ উপভোগ কৰিব পাই বহুতেই ভাল লাগিছে। আৰু আমি আহি বৰ্তমান ৰংটং ষ্টেচন পালোঁ। বৰবন্দৰ এইটো ষ্টেচন, সৰু ষ্টেচন। আৰু যিহেতু দাৰ্জিলিং পাহাৰীয়া ঠাই, সেয়ে ইয়াত বহুত ভূমিস্খলন হয় আৰু এই ভূমিস্খলনৰ পৰা পৰিত্ৰাণ পাবলৈ এনেকৈ গাৰ্ডৱাল দিয়া হৈছে। চাওক কি ধুনীয়াকৈ। যিহেতু দাৰ্জিলিং ওখ ঠাই, সেইকাৰণে কেতিয়াবা চিধা ট্ৰেইনখন যাব নোৱাৰে। সেইকাৰণে প্ৰথমতে এনেকৈ বেক কৰি লয় আৰু তাৰপিছত বেক কৰি ট্ৰেকটো চেঞ্জ কৰা হয়। চেঞ্জ কৰি কেনে এটা বেলেগ ট্ৰেক লয় যিটো ওপৰৰ ফালে গুচি যায়। এই পইণ্টটোতে ট্ৰেকটো চেঞ্জ কৰে। এইডাল এনেকৈ ওপৰৰ ফালে টানি দিলে ট্ৰেকটো চেঞ্জ হৈ যায়। এয়া চাওক, ট্ৰেইনৰ ট্ৰেকটো চেঞ্জ কৰি দিলে। এতিয়া গ্ৰীণ ছিগনেল দিলে। এতিয়া ট্ৰেইনখন অন্য এটা ট্ৰেকলৈ গুচি যাব। এইটো যিটো ট্ৰেক আছিলে সেইটো এৰিলে, এৰি কিনে এতিয়া ওপৰলৈ উঠি আছে। এইটো জিগজেগ ট্ৰেক বুলি কয় আৰু এনেকুৱা 6টা জিগজেগ ট্ৰেক চেঞ্জ কৰে। আৰু এইটো এটা ভিউ পইণ্ট হয়। যদি আপোনালোকে গাড়ীৰে আহি ইয়াতে এনেকৈ ভিউ এনজয় কৰিব পাৰে। আৰু আমি এতিয়া আহি পালোঁ তিনধাৰীয়া ভিউ পইণ্ট। ইয়াৰ পৰা আপোনালোকে তিনধাৰীয়াৰ যিটো ভিউ আছে সেইটো এনজয় কৰিব পাৰে। আৰু অকণমান আগত গৈ কেনে আমি পাম তিনধাৰীয়া ৰেলৱে ষ্টেচন। আৰু আমি তিনধাৰীয়া ষ্টেচন পাইছোঁ, য'ত আমি লাঞ্চটো অৰ্ডাৰ দিছিলোঁ সেইটো আমি কালেক্ট কৰিব লাগিব। ইয়াত পে'মেণ্টটো কৰিব লাগিব। ভেজ থালি দিছিলোঁ 160 বুলি কৈছিলে। আৰু এইটোৱে তিনধাৰীয়া ৰেলৱে ষ্টেচন, বৰ সুন্দৰ ৰেলৱে ষ্টেচন এইটো এটা। আৰু আমি আমাৰ এয়া ভেজ থালিখন কালেক্ট কৰি ল'লোঁ। 160 কৰি লৈছে এখনত। আপোনালোকক দেখুৱাই আছোঁ কি আছে ইয়াতে। বন্ধুসকল, আমি এতিয়া ভেজ থালিখন লৈ ল'লোঁ। 160 ৰুপিজৰ যিখন ভেজ থালি, তাত কি বস্তু ইনক্লুড কৰা হৈছে মই আপোনালোকক দেখুৱাই আছোঁ। অলপ আৰু এটা ধুনীয়া কিউট কুকুৰ এটা আহিছে। সেইটো তাত টাইমত লাগ কেনে লাগছে তোমাৰ আহি টয় ট্ৰেইনত? বহুত ভাল লাগছে। আৰু বেলেগ কিবা ক'বা? শব্দ নাই।
নিশ্চয় বহুত এক সুন্দৰ যাত্ৰা হৈ আছে আমাৰ আগলৈকে যিমান দূৰ আমি যাই আছোঁ সিমানেই ভাল লাগি আছে পৰিৱেশটো এতিয়া লাহে লাহে ঠাণ্ডা হৈ যাই আছে বলক খাই লওঁ আগতে মস্ত ভোক লাগছে আৰু ভেজ থালীখনত ইনক্লুড আছে ভাত 2খন চব্জি এখন চালাড দালি আৰু পাপৰ আৰু এনেকৈ টয় ট্ৰেইনত গৈ থাকোঁতে এখন ধুনীয়া পাৰ্ক দেখা পাইছোঁ এখন চাগে চিলড্ৰেন পাৰ্ক হ'ব এই ধুনীয়া ধুনীয়া সৌন্দৰ্যবোৰ উপভোগ কৰি যাই থাকোঁতে হাতৰ পৰা মোবাইলটো থ'বই মন যোৱা নাই সকলো দৃশ্য যেন কেমেৰাত বন্দী কৰি ৰাখিম এনেকুৱা মন গৈছে যদি মোৰ শক্তি থাকিলে হয় মই এই সময়খিনি স্তব্ধ কৰি ৰাখিলোঁ হয় এই সময়খিনি বন্দী কৰি ৰাখিলোঁ হয় তথাপি মই কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিছোঁ এইখিনিতে এটি ধুনীয়া হিন্দী গীত মনত পৰিছে হাম jo চলনে লগে ये रास्ते मंजिल से बेहतर लगने लगे ये रास्ते আৰু আমি আহি পালোঁ এটি সৰু ৰেলৱে ষ্টেচন মহানদী ইয়াত ট্ৰেইনখন ৰখা নাই চাগে কোনো পেছেঞ্জাৰ নাই সেইকাৰণে ৰখা নাই আৰু আমি আহি পালোঁ কুৰ্চিয়ং ৰেলৱে ষ্টেচন সুন্দৰ ৰেলৱে ষ্টেচন এইটো এটা এই কুৰ্চিয়ং ৰেলৱে ষ্টেচনটো বহুত সুন্দৰ আৰু লগতে পৰিৱেশটো বৰ্তমান বহুত সুন্দৰ হৈ আহিছে এইবিলাক চাওক এইবিলাক কুঁৱলী নহয় এইবিলাক মেঘবোৰ যেন মূৰৰ ওপৰত নাচি আছে এনেকুৱা লাগিছে আপোনাক টাইম লেপছৰো প্ৰয়োজন নাই মেঘবোৰ পূৰা একদম দৌৰি থকা দেখা পাব আপুনি ইমান সুন্দৰ আৰু ৰেলৱে ষ্টেচনৰ কাষতে লাগি আছে সৰু কেইখনমান চাহ দোকান আছে কিবা কিবি বস্তু খাব পাৰি ইয়াতে বিস্কুট কেক পেটিছ পিজ্জাও পায় আমি পিজ্জা আৰু লাল চাহ ল'লোঁ কুৰ্চিয়ংখন এখন বৰ ধুনীয়া চাব লগা ঠাই ইয়াতো বহুতখিনি চাব লগা বস্তু আছে যেনেকৈ ধৰক ইগলছ ক্ৰেক ভিউ নেতাজী সুভাষ চন্দ্ৰ বোস মিউজিয়াম আছে আম্বতীয়া টি এষ্টেট আছে ছায়েন্স ফৰেষ্ট অফ ডাউ হিলছ আছে বহুত চাব লগা বস্তু আছে আৰু বৰ্তমান আমি কুৰ্চিয়ঙৰ মাৰ্কেটৰ মাজে মাজে আমি গৈ আছোঁ আৰু আমি আহি পালোঁ এয়া টুং ৰেলৱে ষ্টেচন দাৰ্জিলিঙৰ ৱেডাৰ প্ৰতিটো মুহূৰ্ততে সলনি হয় কেতিয়াবা মেঘ কেতিয়াবা ৰ'দ এই ট্ৰেইনখন কেতিয়াবা এনেকৈ বজাৰৰ মাজেৰে কেতিয়াবা ঘৰৰ আগেৰে কেতিয়াবা ঘৰৰ পাছফালেৰে কেতিয়াবা আকৌ ৰাস্তাৰ কাষেৰে কেতিয়াবা আকৌ ৰাস্তাৰ মাজেৰেও ক্ৰছ কৰে বৰ চাব লগা এক দৃশ্য আৰু আমি আহি পালোঁ এয়া সোনাডা ৰেলৱে ষ্টেচন ইয়াতেও ট্ৰেইনখন ৰখা নাই বেছি সময় ট্ৰেইনখন যোনফালেৰে গতি কৰিছে প্ৰায়ভাগ মানুহে বাই দিছে আমাক বিশেষকৈ সৰু ল'ৰা ছোৱালীসকলে আৰু আহি আমি আহি গ'লোঁ পৃথিৱীৰ সকলোতকৈ ওখ হেৰিটেজ ৰেলৱে ষ্টেচন ঘুম ইয়াৰ পিছফালে আছে আৰু বৰ্তমান আমি আছোঁ ঘুম ৰেলৱে ষ্টেচন হাইয়েষ্ট ৰেলৱে ষ্টেচন ইণ্ডিয়া 7,400 ফিট মানে উচ্চতাত অৱস্থিত লগতে এইটো হাইয়েষ্ট হেৰিটেজ ৰেলৱে ষ্টেচন ইন দ্য ৱৰ্ল্ড এল্টিটিউড 7,407 ফিট এটা ঐতিহাসিক ক্ষেত্ৰ ৱৰ্ল্ড হেৰিটেজ চাইট মানে ঘুম ষ্টেচন তাৰপিছত আমি ডাইৰেক্ট পাম দাৰ্জিলিং সুন্দৰ বিৰাট আমি য'ৰ পৰা ওলাইছিলোঁ বহুত গৰম আছিল এতিয়া বহুত ঠাণ্ডা অলপ ঠাণ্ডা লাগিল আৰু এই ট্ৰেইনখন বজাৰৰ একদম লাগুকৈ পাৰ হৈ যায় কিন্তু কোনো এখন বজাৰত বা কাৰ লগত আজিলৈকে এক্সিডেণ্ট হোৱা খবৰ ইয়াতে শুনা নাই দাৰ্জিলিংখন এনেই ধুনীয়া তাতে আকৌ এই সুন্দৰ সৰু ঘৰবিলাক এই সুন্দৰ পৰিৱেশটোত এই সুন্দৰ চিনাৰীটোত এই ধুনীয়া ঘৰবিলাক পূৰা ফিট হৈ পৰিছে আৰু বৰ্তমান আমি আহি পালোঁ এয়া বাটাচিয়া লুপটো এক সুন্দৰ ইঞ্জিনিয়াৰিঙৰ এক নিদৰ্শন হয়
ট্ৰেইনখন চিধা চিধি গ'লে হয়তো বাগৰি পৰিব পাৰে সেইকাৰণে এই লুপটো এনেকুৱা লুপৰ ইয়াতে ব্যৱহাৰ কৰিছে সেইটো এটা ফেমাছ লুপ এনেকুৱা প্ৰায় 5টামান লুপ আছে যিটো ট্ৰেইনখন তলৰ পৰা ওপৰলৈকে বা ওপৰৰ পৰা তললৈকে এনেকৈ যাব পাৰে আমাৰ ট্ৰেইনখন এতিয়া তললৈকে নামি আছে যিহেতু খুম ষ্টেচনটো ওপৰত আৰু দাৰ্জিলিং ষ্টেচনটো তলত সেইকাৰণে ওপৰৰ পৰা তললৈকে নামিবৰ কাৰণে এই ৰাউণ্ড যিটো ট্ৰেক আছে সেই ট্ৰেকটো ইউজ কৰিছে এই ওপৰৰ ব্ৰিজখনৰে আমি আহিছিলোঁ আৰু এনেকৈ আমি এতিয়া তলেৰে এনেকৈ নামি গৈ আছোঁ আৰু ফাইনেলি আমি আহি পালোঁ দাৰ্জিলিং ষ্টেচন আমাৰ গন্তব্য স্থান আৰু ইয়াতে আপোনালোকে চাব পাৰে এক সুন্দৰ পৰিৱেশ সুন্দৰ চিনাৰী আৰু এতিয়া প্ৰায় 6টা বাজি গৈছে 6:10 মান হৈছে আমি দাৰ্জিলিং ৰেলৱে ষ্টেচন পালোঁ আৰু এইখিনি সময়তে মই ৰেকৰ্ডিং কৰি থাকোঁতে মোৰ মাইকৰ চাৰ্জ শেষ হৈ গৈছে দিনটো মাইকটো ব্যৱহাৰ কৰা গৈছে সেইকাৰণে চাৰ্জ শেষ হৈছে সেইকাৰণে মোৰ লিপছ মমেণ্টটো মোৰ নিমিলিব কাৰণ মই এতিয়া ভইচ অভাৰ কৰি আছোঁ ভিডিঅ'টো এইখিনিতে সামৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বাই বাই টাটা লগ পাম নেক্সট ভিডিঅ'ত